কলেজত অধ্যাপকৰ অহব্যালি ছাত্ৰীক যৌন নিৰ্যাতন পুৰাসক্ত হৈ পাঠদান তেওঁ ৰেগুলাৰ ড্ৰিংকছ কৰি আহি মদ খাই আহি মানে ক্লাছত অকণমান মানে অসভ্যালি কৰে এইটো কথা তেওঁলোকে জনাইছিলে অধ্যাপকৰ ভয়ত কলেজ ত্যাগ দুই ছাত্ৰীৰ গুৰু শিষ্যৰ সম্পৰ্কত কালিমা সানি আৰক্ষীৰ জালত পৰিল উত্তৰ লখিমপুৰ কলেজৰ অধ্যাপক ডক্টৰ হেমন্ত শৰ্মা অসমীয়া বিভাগৰ তৃতীয় ষান্মাসিকৰ 58গৰাকী শিক্ষাৰ্থীয়ে আনিছিল যৌন নিৰ্যাতনৰ গুৰুতৰ অভিযোগ 58জন ছাত্ৰ ছাত্ৰীয়ে চহী কৰি এখন মোক দৰখাস্ত দিলে দৰখাস্তখনত তেওঁলোকে ক'লে যে এনেকুৱা ধৰণৰ এটা পৰিস্থিতি হৈছে আৰু কেইগৰাকীমান ছাত্ৰীও এইটো ক্ষেত্ৰত ভুক্তভোগী হৈছে অৰ্ধ শতাধিক শিক্ষাৰ্থীৰ স্বাক্ষৰ সম্বলিত অভিযোগ পত্ৰৰ পাছতেই মহাবিদ্যালয়খনৰ ছাত্ৰীসকলৰ লগতে আতংকৰ সৃষ্টি হয় অভিভাৱকৰ মাজত প্ৰায়ে ছাত্ৰীৰ দেহ স্পৰ্শ কৰাৰ অভিযোগ ডক্টৰ হেমন্ত শৰ্মাৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগকাৰী সকলো ছাত্ৰীৰ সাক্ষ্য গ্ৰহণ কৰিছে মহাবিদ্যালয়ৰ প্ৰিভেনশ্যন অৱ ছেক্সুৱেল হাৰাছমেণ্ট এট ৱৰ্ক প্লেচ আৰু ইণ্টাৰনেল কমপ্লেইণ্ট কমিটিয়ে ঠিক এঘণ্টাৰ ভিতৰত মই আমাৰ কলেজৰ যিখন ইণ্টাৰনেল কমপ্লেইণ্ট কমিটি আছে লগতে প্ৰিভেনশ্যন অৱ ছেক্সুৱেল হাৰাছমেণ্ট ইন ৱৰ্ক প্লেচ UGC গাইডেড এখন কমিটি আছে দুইখন কমিটি মই মাতি তেওঁলোকৰ লগত বিষয়টো ডিছকাছ কৰিলোঁ আৰু লগে লগে সেই ছাত্ৰ ছাত্ৰীখিনিৰ তেওঁলোকে সাক্ষাৎকাৰো ল'লে আৰু যিগৰাকী শিক্ষকৰ বিৰুদ্ধে এই অভিযোগটো আহিছে তেওঁৰ আমি সাক্ষাৎকাৰ ল'লোঁ পূৰ্বে মহাবিদ্যালয় এৰিছে অধ্যাপকজনৰ নিৰ্যাতনৰ বলি হোৱা দুগৰাকী ছাত্ৰীয়ে মহাবিদ্যালয়খনত সংঘটিত ছাত্ৰীক যৌন নিৰ্যাতনৰ ঘটনা কোনো নতুন কথা নহয় ইয়াৰ পূৰ্বেও বৰ্তমানৰ অধ্যক্ষজনৰ বিৰুদ্ধে ছাত্ৰীলৈ মোবাইলত অশালীন ফটো মেছেজ পঠোৱাৰ অভিযোগ উত্থাপন হৈছিল যদিও তদন্তমৰ্মে লাভ কৰিছিল ক্লিন চিট এনে পৰিস্থিতিত মহাবিদ্যালয়খনত পুনৰ সংঘটিত নিৰ্লজ্জকাণ্ডই হতাশ কৰিছে শৈক্ষিক সমাজক লখিমপুৰৰ পৰা সঞ্জীৱ লাহন নিউজ 18 অসম নৰ্থ ইষ্ট